আজি গোলাঘাটত সদৌ অসম কোচ যুৱ পৰিষদ, সদৌ অসম কোচ মহিলা, সদৌ কোচ যুৱ পৰিষদ, নাৰায়ণী সেনা কোচ সেনা, কোচ সাহিত্য সভা, কোচ উন্নয়ন পৰিষদ, সদৌ অসম কোচ ছাত্ৰ সন্থা আদিকে ধৰি সাতটা কোচ জাতীয় সংগঠনে এক সংবাদমেল সম্বোধন কৰে। এই সংবাদমেলত কোচ সম্প্ৰদায়ৰ বিভিন্ন দিশৰ ওপৰত আলোকপাত কৰা হয়। সংগঠনটোৰ বিষয়ববীয়াসকলে কয় যে কোচ ৰাজবংশী বুলি কোনো জাতি নাই। যিসকলে কোচ ৰাজবংশী বুলি পৰিচয় দি আহিছে সেইসকলক ৰঘুমলাৰ লগত তুলনা কৰি সংবাদমেলত কোৱা হয় যে অসম বা ভাৰত বুৰঞ্জীত কোচ ৰাজবংশী বুলি কোনো জাতি নাই। ই এটা পাবত গজা জাতি। ইয়াৰ উপৰিও অখিল গগৈৰ 70টা জাতীয় সংগঠনৰ লগত কোচ জাতীয় সংগঠনসমূহ জড়িত বা দায়বদ্ধ নহয়। কোচ জাতীয় সংগঠনসমূহ 6 জনগোষ্ঠী ঐক্যমঞ্চটো নাছিল আৰু এতিয়াও নাই। কোচক লৈ কোনো ধৰণৰ কাৰ্যসূচী নচলাবলৈ 6 জনগোষ্ঠী ঐক্যমঞ্চৰ প্ৰতি সংবাদমেলত সকিয়নি প্ৰদান কৰা হয়। অন্যহাতে সদৌ অসম ছাত্ৰ সন্থাসহ 30টা জনগোষ্ঠীয় সংগঠনৰ যি গঠবন্ধন আছে তাত কোচ জাতীয় সংগঠন তথা কোচ সম্প্ৰদায়ৰ ৰাইজ অন্তৰ্ভুক্ত নহয় বুলি উল্লেখ কৰি সংবাদমেলত আৰু কোৱা হয় যে কোচসকলক ৰাজবংশীসকলৰ লগত সাঙুৰি লোৱাটো কোচসকলৰ কাম্য নহয়। অসমত 1000 কোচ ভাষাৰ শিক্ষকক নিযুক্তি দিবলৈও সংবাদমেলত দাবী তোলা হয়। কোচসকলক OBC জাতিৰ প্ৰমাণ পত্ৰসমূহ কেৱল কোচ হিচাপে দিব লাগে বুলিও উল্লেখ কৰি দেশৰ অৰ্থনীতিৰ ভেটি অধিক শক্তিশালী কৰিবলৈ নিবনুৱা কোচ যুৱক যুৱতীসকলক চৰকাৰী সাহাৰ্য প্ৰদান কৰিবলৈও চৰকাৰক আহ্বান জনোৱা হয়। গোলাঘাটৰ পৰা পূৰ্ণ বৰাৰ ৰিপৰ্ট, আৱাৰ্লি টাইমছ। যিবোৰ ঐতিহ্যপূৰ্ণ বুৰঞ্জী সমৃদ্ধ যিবোৰ সম্পদ আছে সেই সম্পদসমূহক ৰক্ষণাবেক্ষণ দিয়াত ব্যৰ্থ হৈছে বুলি ভাবিছোঁ। আৰু আজি আপোনালোকক মই অতি দুখেৰে জনাব বিচাৰিছোঁ যে শিৱসাগৰ জিলা প্ৰশাসনৰ অন্তৰ্গত গৌৰীসাগৰ তিনিআলিত কোচসকলৰ মহাবীৰ শিলাৰায় বিশ্ববীৰ শিলাৰায় এটা প্ৰতিমূৰ্তি স্থাপন কৰা হৈছিলে। তাত এখন সৰু ফুলনি স্থাপন কৰা হৈছিলে আৰু সেই প্ৰতিমূৰ্তিটো এতিয়া যিটো ফ'ৰলেনৰ ব্যৱস্থা কৰা হৈছে আৰু সেই প্ৰতিমূৰ্তিটো ফ'ৰলেনৰ আওতাত পৰিছে আৰু চৰকাৰে এতিয়া সেই প্ৰতিমূৰ্তিটো ভাঙিব খুজিছে, সেইটো আমি আজি দেখি আহিছোঁ। প্ৰতিমূৰ্তিটো ভাঙিব খুজিছে, গতিকে এই বিষয়ে চৰকাৰে কোনো কোচ সংগঠনৰ লগত আজিলৈকে আলোচনা কৰা আমি দেখা নাই আৰু বাতৰি কাকত বা সংবাদ মাধ্যমৰ যোগেও এইটো ইয়াৰ সলনি ক'ত মাটি ঠিক কৰিছে এটা প্ৰতিমূৰ্তি কোচসকলৰ বিশ্ববীৰ শিলাৰায়ৰ প্ৰতিমূৰ্তি এটা ফ'ৰলেনৰ হেৰিয়াত ধ্বংস হৈ যাব, কিন্তু তাৰ সলনি ক'ত মাটি ঠিক কৰিছে, ক'ত আকৌ সেই প্ৰতিমূৰ্তিটো স্থাপন কৰিব, এই বিষয়ে শিৱসাগৰ জিলা প্ৰশাসনে আমাক কোচসকলক অৱগত কৰিব বুলি মই ভাবোঁ। আৰু যেতিয়ালৈকে বেলেগ এটা প্ৰতিমূৰ্তি স্থাপনৰ বাবে জিলা প্ৰশাসনে সিদ্ধান্ত নলয় বা কোনোবা ঠাই ঠিক নকৰে তেতিয়ালৈকে বিশ্ববীৰ শিলাৰায়ৰ যিটো গৌৰীসাগৰ প্ৰতিমূৰ্তি সেইটো ভাঙিবলৈ হাত দিয়াটো ভুল হ'ব বুলি মই জিলা প্ৰশাসনক কোচ পৰিষদৰ তৰফৰ পৰা বিৰোধিতা কৰিছোঁ। তেখেতসকলে 2021 কেন্দ্ৰীয় শিলাই দিৱসটোত আমাক সহযোগ কৰে, কাৰণ তেওঁলোকে অকল ৰাজবংশী লবিয়তাৰ কেইটামান ভূতৰ আশাত ধমকি ৰখাত ৰাজবংশী লবিটোৰ ধমকিৰ ভয়ত তেওঁলোকে সেই শিলাই দিৱস চৰকাৰীভাৱে গৈ বিপৰীত কৰিছে। গতিকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যে অহা বছৰ শিলাৰায় দিৱস যদি তেওঁলোকে গোলাঘাটত আমাৰ লগত কোঅপাৰেশ্যন নকৰে তেতিয়াহ'লে আমি চৰকাৰৰ শিলাই দিৱসটো বেআইনী ঘোষণা কৰিম। চৰকাৰৰ কোনো অধিকাৰ নাই, জাতীয় আমাৰ জাতীয় সংগঠন আমাৰ জাতীয় নেতা আমি কৰিছোঁ যি কৰিব লাগে, চৰকাৰে শিলাৰায়ক অপমান কৰিব আৰু তেওঁলোকে শিলাৰায়ক লৈ ৰাজনীতি কৰিব। শিলাৰায়ক ওচৰে চৰকাৰৰ হয়তো এনেকুৱাখিনি আমি সমস্যাৰ মুখামুখি হৈছোঁ আৰু সমস্যাখিনি চৰকাৰৰ লগত বহুবাৰ যোগাযোগ কৰিছোঁ। চৰকাৰে আমাক কি কৰিছে, গৰিব কৰিম কৰি আশ্বাস দিয়ে। এনেকুৱা গতিকে চৰকাৰক আজি আমি গোলাঘাটৰ পৰা শিল্পাভাৱে সকিয়াই দিছোঁ যে চৰকাৰ আপোনালোকে চব চিন্তা কৰিব, কোচ ৰাজবংশী মানে কোচ নহয়, কোচ ৰাজবংশী
কোনো উদাহরণ নাই রাজবংশী জাতি অসমীয় কোনো এটা পৃষ্ঠা নাই রাজবংশী জাতি এই রাজবংশী কালের মিক্স করে পেলানি কোচসলক জনজাতিকরণের পর বঞ্চিত করা হয়েছে। গতি আমি সরকার কোথাও যে আমার পরিবর্তন নতুন আমার কোচ হিসাবে জিয়াই রাখে আমার OBC সার্টিফিকেটবিলাক কোচৰ পৰা ৰাজবংশীলৈ পৰিৱৰ্তন কৰিছে সম্ভৱ হয় নেকি জাতি এটা পৰিৱৰ্তন হয় নেকি কোনো জাতি নহয় ৰাজবংশী জাতি নহয় ডক্টৰ ডিজেন ভকতে নিজে কৈছে ডক্টৰ ডিজেন ভকতে কৈছে যে ৰাজবংশী কোচ ৰাজবংশী এটা জাতিয়ে নহয় এইটো এটা সভ্যতা সংস্কৃতি গতিকে আমি ইমানখিনি কথা আপোনালোকক জনাইছোঁ আমাৰ আছে আমাৰ কোচ সন্মিলনৰ সন্মানীয় সভাপতিৰ দায়িত্বত আছে তেখেতেও সৰুকৈ অকণমান কওক তেখেতৰ কাৰ্যক্ৰম ভাল নাই।